নমস্কাৰ হেল্প এণ্ড গাড়ীলৈ সকলোকে পুনৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টি আছে দশম শ্ৰেণীৰ অৰ্থনৈতিক উন্নয়নৰ সম্পৰ্কে কিন্তু অৰ্থনৈতিক উন্নয়নৰ সম্পৰ্কে জনাৰ আগতে আমি জানি ল'ব লাগিব বিকাশ আৰু উন্নয়ন মানেনো কি বা বিকাশ আৰু উন্নয়নৰ মাজৰ কি কি পাৰ্থক্য আছে বিকাশ আৰু উন্নয়ন দুটা শব্দৰ অৰ্থ একেই যেন লাগিলেও একেই নহয় দুয়োটাৰে অৰ্থ বেলেগ বেলেগ অৰ্থাৎ দুয়োটাৰে মাজত পাৰ্থক্য আছে বিকাশে সদায় পৰিমাণগত দিশটো নিৰূপণ কৰে আৰু উন্নয়নে গুণগত দিশটো নিৰূপণ কৰে উদাহৰণস্বৰূপে এজন ব্যক্তিৰ কথাকে ক'ব পাৰি এজন ব্যক্তিয়ে যেতিয়া শিক্ষাগত অহৰতা অৰ্জন কৰে বা শিক্ষাৰ জৰিয়তে জ্ঞান অৰ্জন কৰে বা এজন শিক্ষিত লোকক বিকাশ হোৱা বুলি ক'ব পাৰি কিন্তু তেওঁক উন্নত ব্যক্তি ক'বলৈ হ'লে তেওঁৰ কিছুমান সুগুণ থাকিব লাগিব ধৰি লোৱা এজন শিক্ষিত ব্যক্তিয়ে যদি মানুহক সন্মান শ্ৰদ্ধা বা মৰম কৰিব নাজানে বা নকৰে বা কু কৰ্মৰ লগত জড়িত তেওঁক প্ৰকৃততে শিক্ষিত বুলি ক'ব নোৱাৰি তেওঁৰ মনত যদি অহংকাৰ ঘৃণাভাৱ থাকে তেতিয়া সেই লোকজনক উন্নত বুলি বা সেই ব্যক্তিজনৰ উন্নয়ন হৈছে বুলি ক'ব নোৱাৰি তেওঁ কেৱল বিকাশে হৈছে উন্নয়ন হোৱা নাই আশা কৰোঁ তোমালোকে বিকাশ আৰু উন্নয়নৰ মাজত থকা পাৰ্থক্যটো বুজি পালা এটাই মনত থ'বা বিকাশে পৰিমাণ দিশটো চাই আৰু উন্নয়নে গুণগত দিশটো চাই এতিয়া আহিছোঁ আচল বিষয়টিলৈ অৰ্থনীতিৰ বিকাশ হৈছে দেশ এখনৰ জাতীয় আয় আৰু জনমৰি আয় বৃদ্ধি অৰ্থনীতিৰ বিকাশে দুটা বস্তু চাব এটা হৈছে দেশখনৰ জাতীয় আয় আৰু জনমৰি আয় জাতীয় আয় বুলি ক'লে এটা বিত্তীয় বছৰত অৰ্থাৎ এক এপ্ৰিলৰ পৰা একত্ৰিছ মাৰ্চলৈ বিত্তীয় বছৰটো ধৰা হয় আৰু তেনে বিত্তীয় বছৰত দেশখনত সৰ্বমুঠ কিমান পৰিমাণৰ সা সামগ্ৰী উৎপাদন হ'ল আৰু সেই উৎপাদিত সকলো সা সামগ্ৰীৰ যিটো মুদ্ৰাগত মূল্য মুঠ যিটো মুদ্ৰাগত মূল্য সেই মূল্যটোৱে হৈছে দেশখনৰ জাতীয় আয় আনহাতে জনমূৰী আয় হৈছে জাতীয় আয়ক মুঠ জাতীয় আয়ক দেশৰ মুঠ জনসংখ্যাৰে ভাগ কৰিলে যিটো পোৱা যাব সেয়া হৈছে জনমূৰি আয় অৰ্থাৎ এটা বিত্তীয় বছৰত এজন ব্যক্তিয়ে কিমান ইনকম কৰিলে সৰ্বমুঠ কিমান ইনকম ইনকম কৰিলে বা উপাৰ্জন কৰিলে সেই উপাৰ্জন বা আয়ে হৈছে জনমৰি আয় অৰ্থাৎ অৰ্থনৈতিক বিকাশ মানে আমি গম পালোঁ যে দেশখনৰ জাতীয় আয় আৰু জনমৰি আয়ৰ বৃদ্ধি দেশ এখনৰ অৰ্থনৈতিক বিকাশ হৈছে বুলি আমি কেতিয়া ক'ব পাৰিম যেতিয়া দেশখনৰ জাতীয় আয় আৰু জনমৰি আয় সমানে বৃদ্ধি পাই গৈ থাকিব একেৰাহে যেতিয়া অবিৰতভাৱে চলি থাকিব সেই প্ৰক্ৰিয়াটো বৃদ্ধি প্ৰক্ৰিয়াটো একেৰাহে চলি থাকিব লাগিব যদি এনেদৰে আপ ডাউন বা কম বেচ হয় তেতিয়া সেই দেশখনৰ অৰ্থনৈতিক বিকাশ হৈছে বুলি আমি ক'ব নোৱাৰিম এতিয়া আমি জানো আহা অৰ্থনৈতিক উন্নয়ন মানিনো কি অৰ্থনৈতিক উন্নয়ন হৈছে আমি ইতিমধ্যে অৰ্থনৈতিক বিকাশ পাই আহিছোঁ তাত আমি দুটা বস্তু পালোঁ এটা হৈছে জাতীয় আয় আৰু এটা হৈছে জনমৰি আয় এই দুয়োটা আয় যদি বৃদ্ধি হয় তেতিয়া দেশখনৰ অৰ্থনৈতিক বিকাশ হৈছে বুলি কোৱা হয় ঠিক তেনেকৈ দেশখনৰ অৰ্থনৈতিক উন্নয়ন হোৱা মানে বা অৰ্থনৈতিক উন্নয়ন মানে হৈছে দেশখনৰ যেতিয়া জাতীয় আয় আৰু জনমৰি আয়ৰ বৃদ্ধিৰ লগতে দেশখনৰ মানৱ উন্নয়নো হ'ব তেতিয়া অৰ্থনৈতিক উন্নয়ন হৈছে বুলি ক'ব পাৰি আৰু মানৱ উন্নয়ন হৈছে জনসাধাৰণৰ স্বাস্থ্য শিক্ষা জীৱন ধাৰণৰ মানদণ্ড আৰ্থ সামাজিক ৰাজনৈতিক পৰিৱেশ আদি উন্নয়ন যেতিয়া হ'ব তেতিয়া মানৱ উন্নয়ন হৈছে বুলি ক'ব পাৰি এখন দেশৰ অৰ্থনৈতিক বিকাশ হ'লেও বা জনমৰি আয় আৰু জাতীয় আয় বৃদ্ধি হ'লেও দেশখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ যেতিয়া দেশখনৰ ধনী আৰু দুখীয়াৰ মাজত থকা ব্যৱধান বৃদ্ধি পাব অৰ্থাৎ ধনী শ্ৰেণীৰ মানুহৰ সংখ্যা যদি কম হয় আৰু দুখীয়া মানুহৰ সংখ্যা যদি বেছি থাকে দেশখনত তেতিয়া সেই দেশখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ যদি এছাম লোকে বিলাসী জীৱন কটাইছে আৰু বেছি সংখ্যক লোকেই বৰ কষ্টেৰে জীৱন কটাবলগীয়া হৈছে বা জীৱন ধাৰণৰ মানদণ্ডটো একেবাৰে উন্নত নহয় নিম্নমানৰ হয় তেতিয়া সেই দেশখনৰ অৰ্থনৈতিক উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ দেশ এখনৰ লোকসকলে যেতিয়া মৌলিক প্ৰয়োজনবোৰ পাব খাদ্য বস্ত্ৰ বাসস্থান এইকেইটা বস্তু পাইছে কিন্তু শিক্ষা শিক্ষাৰ ক্ষেত্ৰত অভাৱ হৈ আছে বা স্বাস্থ্যৰ অভাৱ তেতিয়া সেই দেশখনৰ অৰ্থনীতি উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ সেই দেশখনৰ লোকসকলে দুখীয়া শ্ৰেণীৰ লোকসকলে যেতিয়া মৌলিক প্ৰয়োজনৰ লগতে শিক্ষাৰ ক্ষেত্ৰতো আগবাঢ়িব পাৰিব আৰু স্বাস্থ্যৰ ক্ষেত্ৰতো যেতিয়া আগবাঢ়িব পাৰিব তেতিয়া দেশখনৰ অৰ্থনীতি উন্নয়ন হৈছে বুলি ক'ব পাৰি আৰু এটা কাৰণ আছে অৰ্থনৈতিক উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ যেতিয়া দেশখনৰ জাতীয় উৎপাদন বৃদ্ধি যিটো জাতীয় আয় সৰ্বমুঠ জাতীয় আয় পোৱা যায় বা জাতীয় উৎপাদন বৃদ্ধি হয় সেইবোৰ সেই উৎপাদন বৃদ্ধি যদি বিলাসী সামগ্ৰী উৎপাদন কৰি কৰা হৈছে বা নিচাযুক্ত সামগ্ৰী যদি উৎপাদন কৰি কৰা হৈছে তেতিয়া দেশখনৰ অৰ্থনীতি উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ যদিহে দেশখনে দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা সামগ্ৰী উৎপাদন নকৰে তেতিয়া আমি দেশখনৰ অৰ্থনীতি উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ দেশ এখনে প্ৰথমে দৈনন্দিন জীৱনত ব্যৱহাৰ হোৱা সামগ্ৰীৰ পৰিমাণ বৃদ্ধি কৰিব লাগিব সেই তেনেধৰণৰ সামগ্ৰী উৎপাদন বৃদ্ধি কৰিব লাগিব তেতিয়াহে দেশখনৰ অৰ্থনৈতিক প্ৰকৃততে হৈছে বুলি ক'ব পাৰি কেৱল বিলাসী সামগ্ৰী আৰু নিচাযুক্ত সামগ্ৰী উৎপাদন বৃদ্ধি কৰি জাতীয় আয় বৃদ্ধি হ'লেই দেশখনৰ অৰ্থনীতি উন্নত হৈছে বুলি আমি ক'ব নোৱাৰোঁ আৰু এটা কাৰণ দিছে ইয়াত উৎপাদন বৃদ্ধিৰ লগে লগে প্ৰাকৃতিক সম্পদৰাজি যদি যধে মধে ব্যৱহাৰ কৰা হৈছে আৰু তাৰ ফলস্বৰূপে পৰিৱেশ দূষিত হৈছে আৰু দূষিত পৰিৱেশে জনস্বাস্থ্যৰ প্ৰতি ভাবুকি কঢ়িয়াই আনিছে তেনেহ'লে তেনে অৰ্থনৈতিক বিকাশ অৰ্থনৈতিক উন্নয়ন হ'ব নোৱাৰে যদিহে দেশখনৰ অৰ্থনৈতিক বিকাশ হৈছে ধৰি লোৱা উৎপাদন বৃদ্ধি পাইছে আৰু জনমৰি আয়ো বৃদ্ধি পাইছে কিন্তু উৎপাদন বৃদ্ধিৰ বাবে যদি দেশখনে প্ৰাকৃতিক সম্পদ নষ্ট কৰিছে বা বনাঞ্চল ধ্বংস হৈছে বা প্ৰদূষণ পানী প্ৰদূষণ হওক বা বায়ু প্ৰদূষণ হওক বা মাটি প্ৰদূষণ হওক যিকোনো ধৰণৰ পৰিৱেশ প্ৰদূষণ হৈছে আৰু সেই দূষিত পৰিৱেশে অৰ্থাৎ পৰিৱেশ প্ৰদূষণে যদি জনসাধাৰণৰ স্বাস্থ্যৰ প্ৰতি যদি ভাবুকি কঢ়িয়াই আনিছে তেনেহ'লে তেনে বিকাশক অৰ্থনীতি উন্নয়ন বুলি ক'ব নোৱাৰি তদুপৰি সা সামগ্ৰীৰ উৎপাদন পৰিমাণ বৃদ্ধি নোহোৱাকৈও জাতীয় আয় বৃদ্ধি হ'ব পাৰে আন এটা কাৰণ হৈছে দেশখনৰ জাতীয় আয় বৃদ্ধি কম উৎপাদনৰ যোগেদিও হ'ব পাৰে যদিহে সেই সামগ্ৰীসমূহৰ মূল্য বৃদ্ধি হয় তেতিয়া একেখিনি সামগ্ৰী মুদ্ৰাগত মূল্য অধিক হ'ব আৰু জাতীয় আয় বৃদ্ধি হোৱাটো সূচাব কিন্তু অৰ্থনৈতিক উন্নয়নৰ কথা নসূচায় অৰ্থাৎ কম সামগ্ৰী উৎপাদন কৰিও দেশখনৰ অৰ্থনৈতিক বিকাশ কৰিব পাৰি কিন্তু অৰ্থনীতি উন্নয়ন হৈছে বুলি আমি ক'ব নোৱাৰোঁ